मेरे बदन के लिए जरा आँख भर लो पानी, नमस्कार। CMC म्यूजिक एंड ड्रामा यूट्यूब चेनेल समूह दर्शक स्वागत जानसो और आज सुंदर भिडिओ मैं अपना आज अनुष्ठान जरिए देखा विचार। लता मंगेशकर, बापी लहरी और आम गौरव अपूर्व बेजबरुआ डांगरियार सवरण एखनी आकस्मिक भावे सांस्कृतिक अनुष्ठान हो जाए आम सरपेटार जोगी बाबा प्रांगण। आम सरपेटार जिकेगी सांस्कृतिक कर्मी आए ये सांस्कृतिक कर्मी तत्वधान आज अनुष्ठान हो जाए। जे तो कार बोल तुरे हाथ की मान धुनिया देखी ओ मैं है बुझी पासे ना। নমস্কাৰ, মই ধ্ৰুৱজ্যোতি দাস। আচলতে কি হয় মানে আমি সৰুপেটাৰ কেইজনমান আমি বিশেষকৈ খনিন মই এনেকৈ আৰু মঞ্জিতাৰ লগত আলোচনা কৰি আমাৰ দুজনমান আমি লগ হৈ আমি কি হয় আমাৰ সৰুপেটাত মানে এটা এনেকুৱা আমি সংগীতৰ মাজেৰে এটা শ্ৰদ্ধাঞ্জলি জনাবলৈ আমি চেষ্টা কৰিছিলোঁ আৰু আজি এইটো সফল হৈ গ'ল। গতিকে আপোনালোকে গম পাব মঞ্জিত দাস CMC মিউজিক চেনেলৰ জৰিয়তে ভিডিঅ'টো আপোনালোকে চাব পাৰিব। গতিকে আমি ভাল লাগিল, ৰাইজে সঁহাৰি জনাইছে। আমি বজাৰতে ইয়াতে কোনো মঞ্চ নাই, ৰাস্তাতে আমি ষ্ট্ৰীট মানে ৰোড শ্ব'ৰ নিচিনা আমি ৰাস্তাতে কৰিছোঁ, আপোনাৰ পৰিৱেশটো চাব পাৰিব ইফালে। গতিকে আমি তেনেকৈ আমি সংগীতৰ মধ্যে সুন্দৰভাৱে গান গালে আমাৰ মাজত স্বপ্নময় য়াস্মিন, আমাৰ সৰুপেটাৰ গৌৰৱ, লগতে অসমৰ গৌৰৱ স্বপ্নময় য়াস্মিনে ইমান সুন্দৰভাৱে গান গালে, লগতে সপন কলিতাই গালে, ভৃগু তালুকদাৰে গালে আৰু হীৰক জ্যোতি এনেকুৱাকৈ কেইজনমানে গালে, বহুত ভাল লাগিল। গতিকে তাকে CMC মিউজিক চেনেলত আপোনালোকে চাব পাৰিব। গতিকে চেনেলটো আপোনালোকে লাইক কৰিব, ভিডিঅ'টো ভাল পালে আৰু ছাবস্ক্ৰাইব কৰিব চেনেল। आपसे भी खूबसूरत आपके अंदाज है। संतो आहिलो सालो भल लागिल आरो आमार धुबदा होते फनिंदा होते जिखिनि प्रोसेस चलाइसे जिखिनि प्रोसेसटा भल लागिल, लगते आमार फुरबेटार জিয়ারি বলে কবেন শিশু আর্যভট্ট একাডেমিতে ছাত্রী স্বপ্নময় য়াস্মিন আর রহমানে ধুনিয়া সংগীত পরিবেশন করল, ভিগুদাহতে বড়িয়া ধুনিয়াক আসলতে সংগীত পরিবেশন করলে ভাল লাগিল। এইখানে আর কব লাগিব আমার যাত আহিছে যিনি রাইজ আহিছে রাইজর সঁহারিও আমার অতিকই ভাল লাগিছে। বিভিন্ন রাইজ আহিছে ওলাই আছে আর লোকাল প্রতিভা ওলাই যাত বিভিন্ন ধরনের সহায় করে আছে ধুবদাহতে, এইখানে ধুবদাহতক কব লাগিব। মই এইখিনিতে আন এজন বাদ্যযন্ত্ৰ বজোৱা শিল্পীৰ ওচৰত যাব বিচাৰিছোঁ, আমাৰ অতিকে পুৰণি বাদ্যযন্ত্ৰ শিল্পী। আজিৰ এই গোটেই অনুষ্ঠানটোত এখেতে সহায় সহযোগিতা আগবঢ়াইছে, কি ক'ব আজিৰ অনুষ্ঠানটো সম্পৰ্কে? খুবেই ভাল লাগিল অনুষ্ঠানটো। আমাৰ ধ্ৰুৱ দাসে, ভাৰেগৰ ধ্ৰুৱ দাস, তেওঁ সংগীত মানে শিল্পীয়ে বাদ্যকাৰ, তেওঁ আমাক নিমন্ত্ৰণ কৰি দিছে যে এটা অনুষ্ঠান আমি তৈয়াৰ কৰোঁ আজি আমাৰ সৰুপটাবাসীৰ, আমি মানে বিচাৰিছোঁ। এতিয়া আহি আমি বাদ্য অংকত কৰিলোঁ, কৰি খুব ভালে লাগিল। এতিয়া আপোনালোকৰ ভাল লগাটো বেয়া লগাটো জনালেই হ'ল, এইখিনি মোৰ ক'বলগীয়া। ঠিক আছে, মই আপোনাক ধন্যবাদ জনাইছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, এই অনুষ্ঠানটোৰ লগত জড়িত সকলোখিনি ভিডিঅ' মই শেষলৈকে আগবঢ়াম। গতিকে পলম নকৰি আমি বাকী অনুষ্ঠানসমূহৰ মাজলৈ আগবাঢ়ি যাওঁ। जैसे हो तो पे तुझसे नाराज नहीं। অনুষ্ঠানটোৰ আৰম্ভণিতে বন্তি প্ৰজ্বলন কৰে আৰ্যভট্ট একাডেমীৰ ৰেক্টৰ তথা সৰুপেটা বজাৰ কমিটিৰ সভাপতি কিশোৰ চৌধুৰীয়ে। আপোনালোকে আটাই জানে যে ভাৰতবৰ্ষৰ বিখ্যাত সংগীত শিল্পী লতা মংগেশকৰ, ৰকষ্টাৰ বাপ্পী লাহিৰী আৰু অসমৰ এজন
বিখ্যাত সংগীত শিল্পী অপূর্ব বেজবরুয়ার পরলোকপ্রাপ্তি ঘটিছে। আমার কারণে যথেষ্ট দুঃখের খবর, সংগীত জগতের কারণে এটা দুঃখের খবর। কোকিলকণ্ঠী গায়িকা যিগী গায়িকাই প্রায় সাত দশক ধরে 30,000 हसी रात हो